নমস্কাৰ মই নবজিতে ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে এটা বিশেষ খবৰ লৈ আহিছো খবৰটো হৈছে যিসকল ছাত্ৰ-ছাত্ৰী এইবাৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইসকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে এই বিশেষ ভাল খবৰটো আহিছে খবৰটো হৈছে যে পূৰ্বতে যি ধৰণৰ মেট্ৰিকৰ প্ৰশ্নকাকতখন কাটিছিলে এইবাৰ মেট্ৰিকৰ প্ৰশ্নকাকতখন যথেষ্ট সলনি হ'ব কাৰণ আগতে ধৰক যি ধৰণৰ প্ৰশ্ন আছিলে এক নম্বৰ থকা দহটা কুৱেশ্যন আছিলে দুই নম্বৰ থকা দহটা কুৱেশ্যন আছিলে তিনি নম্বৰ থকা ধৰক চাৰিটা কুৱেশ্যন আছিলে পাঁচ নম্বৰ থকা পাঁচটামান কুৱেশ্যন আছিলে এনেকুৱা ধৰণে প্ৰশ্নখন যিহেতু কাটিছিলে কিন্তু এইবাৰ প্ৰশ্নখন যথেষ্ট সলনি হ'ব এইকাৰণে ক'ব বিচাৰিছোঁ যে প্ৰায় 50% প্ৰশ্ন এক নম্বৰ থকা আহিব বাকী 50% দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ থকা আহিব কাৰণ এই খবৰটো জনাইছে ছেবাৰ যিগৰাকী নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা ডাঙৰীয়াই তেখেতৰ মন্তব্য যিটো আছে মই মন্তব্য শুনাম আপোনালোকে যিসকলে ব্লু প্ৰিণ্টটো লাভ কৰা নাই তেওঁলোকে আমাৰ ভিডিঅ'ৰ লিংকৰ যি ডেছক্ৰিপশ্যন লিংক আছে লিংকত গৈ তেওঁলোকে ডাউনলোড কৰিব পাৰিব কাৰণ এই খবৰটো প্ৰত্যেক এজনৰ উচিত যিটো মেট্ৰিকৰ প্ৰশ্নকাকতখন সলনি হৈ যাব গতিকে প্ৰশ্নখন যদিহে সলনি হৈ যায় অকস্মাতে যিহেতু চব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী গম পাব লাগিব 2022 চনৰ যিখন মেট্ৰিকৰ প্ৰশ্নকাকত হ'ব সেই প্ৰশ্নকাকতখন যথেষ্ট সলনি পাব ছাত্ৰ ছাত্ৰীসকলে কাৰণ এক নম্বৰ থকা 50% প্ৰশ্ন থাকিব আৰু দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ পাঁচ নম্বৰ থকা 50% প্ৰশ্ন থাকিব গতিকে মই ক'ব বিচাৰিছোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ধৰক আগৰ ধৰণে পঢ়ি আছিল তেওঁলোকে কিন্তু সলনি কৰিব লাগিব এক নম্বৰ দুই নম্বৰ থকা প্ৰশ্ন তেওঁলোকে বেছিকৈ চাব লাগিব কাৰণ তেনেধৰণৰ প্ৰশ্ন যিহেতু বেছিকৈ আহিব এই মুহূৰ্তত ছেবাৰ যিগৰাকী নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা ডাঙৰীয়াৰ মন্তব্য আছে আপোনাৰ মন্তব্য শুনাব বিচাৰিছোঁ গতিকে ইংলিছ জেনেৰেল চায়েন্স জেনেৰেল মেথছ আৰু ছ'চিয়েল চায়েন্স এই চাৰিটা ছাবজেক্টত আমি কৰিছোঁ কি প্ৰথম 50% অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব ভেৰি শ্বৰ্ট কুৱেশ্যন ওৱান মাৰ্কৰ আৰু বাকী 50% টু মাৰ্কছ থ্ৰী মাৰ্কছ ফ'ৰ মাৰ্কছ ফাইভ মাৰ্কছ যেনেকৈ আমাৰ ব্লু প্ৰিণ্টটো আমি অলৰেডি কৰিছোঁ তেনেকৈ হ'ব আৰু 50% মানে বাকী এই চাৰিটা ছাবজেক্টতে হ'ল কি 10 মাৰ্কছ ইণ্টাৰনেল এছেছমেণ্ট আছে গতিকে 90 মাৰ্কছৰ ভিতৰত 45 মাৰ্কছৰ ওৱান মাৰ্কৰ থাকিব আৰু 45 মাৰ্কছৰ এই 2, 3, 4 এনেকৈ মিলি পেলাই থাকিব চেপ্টাৰ ৱাইজ আৰু কোনটো চেপ্টাৰত 2 বা 3 মাৰ্ক বা 1 মাৰ্ক কেনেকৈ থাকিব সেইটো ব্লু প্ৰিণ্টটো আমি ইতিমধ্যে আমাৰ ৱেবছাইটত উপলব্ধ হৈছে আৰু বাকী আমাৰ গোটেই স্কুলক জনাই দিয়া হৈছে ব্লু প্ৰিণ্ট আমাৰ হৈছে কি আমাৰ কুৱেশ্যন পেপাৰ এখন বনাবৰ কাৰণে আমাৰ এটা যিটো মেইন বডি কুৱেশ্যন পেপাৰখন কিছুমান মানে পেৰামিটাৰৰ ওপৰত নিৰ্ভৰ কৰে এখন কুৱেশ্যন পেপাৰ বনাওঁতে গতিকে সেই কুৱেশ্যন পেপাৰ বনাওঁতে ধৰক মানে নলেজ স্কিল এপ্লিকেশ্যন আণ্ডাৰষ্টেণ্ডিং এইবিলাক পেৰামিটাৰক লৈ পেলাই কি হয় চেপ্টাৰ ৱাইজ আমি অবজেক্টিভ কুৱেশ্যন কিমান হ'ব তাৰ ডেস্ক্ৰিপটিভ কিমান হ'ব সেইখিনি এটা ফ্ৰেমৱৰ্ক বনোৱা যায় এইটো মেথমেটিকেল কনচেপ্ট ব্লু প্ৰিণ্ট ইজ এ মেথমেটিকেল কনচেপ্ট অফ ছেটিং অফ কুৱেশ্যন পেপাৰ্ছ গতিকে এইটো এটা এইটোৰ ওপৰত বেছ কৰি পেলাই কুৱেশ্যন পেপাৰখন বনোৱা হয় এইটো মানে কুৱেশ্যন পেপাৰ ডিজাইনটো বনাবৰ কাৰণে ব্লু প্ৰিণ্টটো খুব দৰকাৰ হয় সেইকাৰণে ব্লু প্ৰিণ্টটো আমি স্কুল লেভেললৈকে আমি মুকলি কৰি দিছোঁ যাতে তেওঁলোকে অহা বছৰত যেতিয়া পৰীক্ষা দিব সেইমতে যে পঢ়িলে তেওঁলোকে তেনেকুৱা ধৰণৰ কুৱেশ্যনৰ পেটাৰ্ণ তেওঁলোকে কুৱেশ্যন পেপাৰ পৰীক্ষাত দেখা পাব আমাৰ ক্লাছ নাইনৰ পৰাও আমাৰ হ'ব যিবিলাক ইণ্টাৰনেল এক্সামিনেশ্যন হৈ আছে আমাৰ আমাৰ ইণ্টাৰনেল এক্সামিনেশ্যনটো হৈ থাকিবই যেনেকৈ প্ৰথম ইউনিট টেষ্ট হ'ল তাৰপৰা হাফ ইয়েৰলি তাৰপৰা আৰু এটা ইউনিট টেষ্ট হ'ব তাৰপৰা চাইন আমাৰ তাৰপৰা ক্লাছ টেনৰ কাৰণে হ'ব প্ৰি বোৰ্ড আৰু ক্লাছ নাইনৰ কাৰণে হ'ব এনুৱেল গতিকে এইবিলাকতো হৈ থাকিব এইবিলাক সময়তো এই আখৰা মতেই হ'ব এই পেটাৰ্ণ মতেই হ'ব যাতে তেওঁলোকে ষ্টুডেণ্টে এটা প্ৰেক্টিচ হয় যে মোৰ 2023ত দিবলগীয়া পৰীক্ষাত হ'ব কুৱেশ্যন পেপাৰখন কেনেকুৱা হ'ব সেই কথাটো যাতে আগতে গম পায় তেওঁলোকে সেইকাৰণে আমি আগতীয়াকৈ চাৰ্কুলেট কৰি দিছোঁ যাতে এটা মেণ্টেলি তেওঁলোকে এটা প্ৰিপেয়াৰ হ'ব পাৰে অঁ পেপাৰখন এনেকুৱা ধৰণৰ হ'ব মানে ভৱিষ্যতেতো থাকিব এইবিলাক ভৱিষ্যতে বহুত ধৰণৰ কিছুমান প্লেন প্ৰগ্ৰেম থাকিব নিউ এডুকেশ্যন পলিচি আহি আছে তাৰ কাৰণে আমি আমি আটাই সাজু হ'ব লাগিব গতিকে এই এনেকৈ আমি সাজু হৈছোঁ বুলি আপোনাক ক'ব পাৰোঁ আৰু এটা সময়ত সেইটো ৱেমাৰ হ'ব পাৰে আৰু এটা সময়তটো বহীখন চেঞ্জ হ'ব পাৰে আনচাৰ বুকখন গতিকে এইটো সময়ে সময়ে কিছুমান চেঞ্জেছ আহি থাকিব আমি প্ৰথমবাৰতে আমি সকলো কৰিব বিচৰা নাই আৰু উত্তৰ বহীটো এইবাৰ অলপ চেঞ্জ হ'ব আগৰ অলপ ধৰণৰ তাৰ ডিচিশ্যনটো এতিয়া হোৱা নাই যোৱা বছৰৰ নিচিনা নহ'ব অলপমান চেঞ্জ হ'ব কাৰণ কিয় ওৱান মাৰ্কৰ কাৰণে মই ক'লোঁ আপোনাক 50% ওৱান মাৰ্ক হ'ব গতিকে তাৰ কাৰণে এটা বেলেগ এটা পাৰ্ট হ'ব বাকী 50% বেলেগ এখন এটা পাৰ্ট থাকিব দুইটা কম্বাইন কৰি কেনেকৈ কৰা হয় সেইটো অকণমান চিন্তা কৰিবলগীয়া আছে কিন্তু বহীখন যোৱা বছৰৰ নিচিনা নহ'ব এই এইকেইটা সময়ত একেবাৰে কম সময় লাগিব অলপ যিহেতু আমাৰ পেটাৰ্ণটো চেঞ্জ হৈছে কিন্তু আমি বাকী বহুত ছাবজেক্ট আছে আমাৰ আমাৰ ইলেক্টিভ ছাবজেক্টেই আছে আমাৰ এতিয়া 31টা বাকী এম আইলখিনিতো আমাৰ আছেই এম আইল এতিয়া 12টা হৈ গ'ল কাৰ্বি এম আইল গতিকে এইখিনিত আমি এইটো আখৰা কৰিব পৰা নাই গতিকে দ্বিতীয় পৰ্যায়ত আমি এইখিনি আৰম্ভ কৰিম কৰিলে যেতিয়া গোটেই পেপাৰখিনিৰ লগত যেতিয়া আমি এইটো ছিষ্টেমত আনিব পাৰিম
তেতিয়া পৰীক্ষাৰ ৰিজাল্টৰ কাৰণে খুব কম সময় লাগিব। এতিয়া আমাৰ ধৰক বহুত 45 days মিনিমাম লাগে, তেতিয়া যথেষ্ট কম সময় লাগিব। বহু ধৰণে উপকৃত কৰিব তেওঁলোকে। এতিয়া তেওঁলোকৰ কথাটো হ'ল কি, অবজেক্টিভ কুৱেশ্যন থাকিব, গতিকে বিশেষকৈ আমি দেখা গৈছে কি, তেওঁলোকে ওৱান মাৰ্কৰ কুৱেশ্যন কৰি ভাল পায়। আৰু বহুত মই দেখিছোঁ যে ওৱান মাৰ্কৰ ইভালুৱেশ্যনৰ ক্ষেত্ৰত দেখা যায় ওৱান মাৰ্কৰ কুৱেশ্যনবিলাকে তেওঁলোকে মাৰ্ক পায়। ডিস্ক্ৰিপটিভত কি হয়, কেতিয়াবা 3 marks থাকিলে 4 marks থাকিলে তেওঁলোকৰ 1 mark বা 2 mark কটা যোৱাৰ চান্স থাকে। কিন্তু 1 mark মানে মেথমেটিকেল ছাবজেক্ট লাগিলে যিয়ে নহওক মেথমেটিকেল হৈ যায়, শুদ্ধ মানে 1 মানে 1 ইয়াৰ, গতিকে তেওঁলোকে ভালো পায় আৰু স্ক'ৰিং হয়। মই এইটো কাৰণে নাথাকিব, আপোনাক ক'লোঁ মই কুৱেশ্যন পেপাৰৰ উপাদান কি কি হয়, নলেজ, আণ্ডাৰষ্টেণ্ডিং, স্কিল, এপ্লিকেশ্যন, এইবিলাক বস্তুৰ ওপৰত বেছ কৰি পেলাই। আৰু 1 mark কুৱেশ্যন যিটো আহিব সেই কুৱেশ্যনটোৰ লগত 2-3 mark কুৱেশ্যনৰ লিংক নাথাকিব নহয়। যদি এটা কুৱেশ্যন 1 mark আহি গৈছে, একেটা কুৱেশ্যন 2-3 ৰিপিট নহ'ব। গতিকে আল্টিমেটলি যিটো আমাৰ কোৰ্ছ কণ্টেণ্ট আছে ধুনীয়াকৈ কাভাৰ হ'ব। আৰু গতিকে তেওঁলোকে যিটো তেওঁলোকৰ যিটো বুজাবুজি যিটো নলেজ গেইন হ'ব সেইটোত কোনো এফেক্ট নকৰে। তেওঁলোকে এইটো এনকাৰেজিং এটা, তেওঁলোকে মাৰ্ক পোৱাৰ কাৰণে তেওঁলোকে মানে সুবিধা হ'ব, মাৰ্ক স্ক'ৰ কৰাৰ কাৰণে সুবিধা হ'ব আৰু খুব খুব ভাল হ'ব। কাৰণ এতিয়া মই আপোনাক যে ক'লোঁ অবজেক্টিভ, অবজেক্টিভ মানে ধৰক মাল্টিপুল চইচ থাকিব বা ফিল আপ দ্য গেপছ থাকিব বা 1 mark 1 word থাকিব, মানে এইটো বিভিন্ন ওৱান অবজেক্টিভ মানে বিভিন্ন ধৰণৰ হ'ব। কিন্তু আমাৰ কথা হ'ল কি, মাল্টিপুল অপশ্যন থাকিলে কথাটো হ'ল কি, মাল্টিপুল চইচ কুৱেশ্যন বেছি দিব নোৱাৰি, তাৰমানে বেছি দিলে কি হ'ব, কুৱেশ্যন পেপাৰখন বহুত ডাঙৰ হ'ব। কাৰণ মাল্টিপুল চইচ কুৱেশ্যন হোৱাৰ কাৰণে মানে অপশ্যন থাকিব, অপশ্যন থাকিলে আমাৰ এইটো ট্ৰেঞ্চলেশ্যন আছে নহয়, অসমীয়া, ইংৰাজী, বেংগলী, বড়ো, হিন্দী, গতিকে এটা কুৱেশ্যন এই 5টা ছাবজেক্টত পোৱাৰ লগে লগে, মাল্টিপুল চইচ হোৱাৰ লগে লগে এটা পেজত এটা কুৱেশ্যনে থাকিব, আল্টিমেটলি কুৱেশ্যন পেপাৰখন এখন বুকৰ নিচিনা হৈ যাব। এইটো এটা চাইকলজিকেল এফেক্ট হয়। হয় হয়, মই আমি আমাৰ এই যে মই ক'লোঁ আপোনাৰ 50% 45 মাৰ্কছৰ ভিতৰত 10 marks থাকিব এই মানে মাল্টিপুল চইচ, বাকীখিনি কিন্তু বেলেগ ধৰণৰ থাকিব। তাত থাকিব ABCD থাকিব অপশ্যন, তেনেকুৱা বেছি দিব নোৱাৰে, মই তাকে ক'লোঁ তেনেকুৱা 10টামান থাকিব, কাৰণ যিটো ট্ৰেঞ্চলেশ্যন কৰা হয় গতিকে আল্টিম বহুত দীঘলীয়া হৈ যাব কুৱেশ্যন পেপাৰখন। বাকী 35 marks যিটো থাকিব সেইটো সেই 1 word ব্যৱহাৰ কৰা বা ফিল আপ দ্য গেপছ, যাতে মানে কুৱেশ্যন পেপাৰখন যাতে বেছি দীঘলীয়া নহয়। নাই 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 নাই, পৰীক্ষাৰ সময় সেই 3 ঘণ্টাই থাকিব, সেইটো এটা হেৰিয়ে, এটা ফুল মাৰ্কছৰ কাৰণে 3 ঘণ্টা, হাফ মাৰ্কৰ কাৰণে 2 ঘণ্টা, সেইটোত কোনো চেঞ্জেছ নাই। কিন্তু বহুতে আমাৰ ফিডবেক আমি পাইছোঁ, মানে খুব তেওঁলোকে ভাল পাইছে ফিল্ডতো, পেটাৰ্ণটো সিহঁতে মানে আদৰি লৈছে, খুব ভাল পাইছে।